আৰু এই মুহূৰ্তৰ সবাতোকৈ ডাঙৰ খবৰ ৰাজ্য কপোৱা ধিংকাণ্ডৰ পলাতক দুই অভিযুক্তই আত্মসমৰ্পণ কৰিছে দলবদ্ধ ধৰ্ষণৰ পোন্ধৰ দিন পিছত নগাঁও সদৰ থানাত নিজকে ধৰা দিয়ে দুই অভিযুক্তক গোলাপ হুছেইন আৰু ফৰিদুল ইছলাম এজন গাড়ী চালক আনজন নাপিত দুয়োজনে আহি অৱশেষত ধৰা দিছেহি পুনৰবাৰ জনাইছো এই মুহূৰ্তৰ সবাতোকৈ ডাঙৰ খবৰ ৰাজ্য কপোৱা ধিংকাণ্ডৰ পলাতক দুই অভিযুক্তই অৱশেষত আত্মসমৰ্পণ কৰিছে দলবদ্ধ ধৰ্ষণৰ পোন্ধৰ দিন পিছত নগাঁও সদৰ থানাত নিজকে ধৰা দিয়ে দুই অভিযুক্ত গোলাপ হুছেইন আৰু ফৰিদুল ইছলামে আমাৰ জ্যেষ্ঠ সাংবাদিক নিলুৎপল বৰা বৰ্তমান নগাঁৱৰ পৰা লাইভত আছে নিলুৎপল আৰু অধিক কি কি তথ্য আছে আপোনাৰ লগত নিশ্চয় নিশ্চয় প্ৰাঞ্জল ইতিমধ্যে আমাৰ হাতত যি খবৰ আহি পৰিছে যি যি দলবদ্ধ ধৰ্ষণ কাৰ্ডৰ দি যি আন ডি যি অভিযুক্ত গোলাপ হুছেইন আৰু ফৰিদুল ইছলাম দুয়োগৰাকী বৰ্তমান নগাঁও এছ পি অফিচলৈ আনি থকা হৈছে নগাঁও আৰক্ষী যি অধীক্ষক কাৰ্যালয়লৈ আনি থকা হৈছে দুয়োগৰাকী পলাতক হৈ আছিলে আজি প্ৰায় পোন্ধৰ দিন ধৰি পলাতক হৈ আছিলে আৰু আমাৰ হাতত যি খবৰ আছে সংখ্যালঘু সংগ্ৰাম পৰিষদ নামৰ এটা সংগঠনে উদ্যোগ লৈ পেলাই এই দুয়োগৰাকীকে আত্মসমৰ্পণ কৰাবলৈ লৈ আহি আছে নগাঁও আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত প্ৰথমতে আত্মসমৰ্পণ কৰিব তাৰপিছতে তেওঁলোকক আৰক্ষীয়ে জিম্মাত ল'ব আৰু হয়তো এক দুই মিনিটৰ ভিতৰতে আহি পেলাই নগাঁও আৰক্ষী অধীক্ষক কাৰ্যালয়ত আহি পেলাই উপস্থিত বহি মই দেখুৱাই আছোঁ বৰ্তমান ইয়াৰ পোনপটীয়া সম্প্ৰচাৰত মই দেখুৱাই আছোঁ যি নগাঁও আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ সন্মুখৰ পৰা আমি দেখুৱাই আছোঁ ইয়াতে আহি পেলাই যি দলবদ্ধ যি ঢিং ঢিঙৰ যি দলবদ্ধ ধৰ্ষণকাণ্ডৰ আন দি যি অভিযুক্ত ফৰিদুল ইছলাম আৰু গোলাব উদ্দিন মই পুনৰ কৈছোঁ ফৰিদুল ইছলাম হৈছে এগৰাকী ফৰিদুল ইছলাম হৈছে এগৰাকী গাড়ী চালক আৰু গোলাব উদ্দিন হৈছে এগৰাকী নাপিত দুয়োগৰাকীয়ে বৰ্তমান যি দীৰ্ঘদিন পলাতক হৈ আছিলে আৰক্ষীয়ে দুয়োগৰাকীয়ে বিচাৰিছিলে আৰু আমাৰ হাতত যি খবৰ আছিলে ইয়াৰ পৰা ডিমাপুৰ পলায়ন কৰিছিলে কিন্তু সংগ্ৰাম পৰিষদ নামৰ এটা সংগঠন সংখ্যালঘু সংগ্ৰাম পৰিষদ উদ্যোগ লৈ পেলাই তেওঁলোকে এৰ যি আত্মসৰ্পন কৰাবলৈ লৈ আনিছে সংখ্যালঘু সংগ্ৰাম পৰিষদে যথেষ্ট উদ্যোগ লৈছিল আৰু ইমান দিনে কত আত্মগোপন কৰি আছিল আকৌ এইখিনি তথ্য আপোনাৰ পৰা জানিব বিচাৰিছো ইমান দিনে ক'ত এই দুটা লুকাই আছিল ভয় প্ৰাঞ্জল ইমান দিনে যি আত্মগোপন কৰি আছিলে যি তেওঁলোকে আত্মগোপন কৰি থকাৰ পিছত বৰ্তমান যি দীৰ্ঘদিন আৰক্ষী বিচাৰি আছিলে প্ৰথম অৱস্থাত ফৰিদুলে আত্মগোপন কৰি আছিলে হোজাইত হোজাইত যি হোজাইৰ মোৰাঝাৰত আত্মগোপন কৰিছিলে হোজাই মূৰাঝাৰতো আৰক্ষী অভিযান চলাইছিলে দিনৰ তিনি বজালৈকে ফৰিদুলে আত্মগোপন কৰিছিলে ফৰিদুলে ভইচ মেছেজ প্ৰেৰণ কৰিছিলে ৰফিকুললৈ ৰফিকুল হৈছে ফৰিদুলে যিখন বাছ চলাই ফৰিদুল যিহেতু পেছাত গাড়ী চলক আছিলে ফৰিদুলে যিখন বাছ চলাই সেই বাছখনৰ যি মালিক মালিক ৰ এটা ভইচ মেছেজ প্ৰেৰণ কৰিছিলে আৰু কিছু পইচা বিচাৰিছিলে আৰু সেই ভইচ মেছেজো আৰক্ষীয়ে লাভ কৰিছিলে আৰু তাৰপিছতে কিন্তু ফৰিদুল যি ফৰিদুলক বিচাৰি নিশাৰ ভাগত হোজাই আৰক্ষী অভিযান চলাইছিলে আৰু হোজাইৰ পৰা ফৰিদুল কিন্তু পলায়ন কৰিছিলে আৰু গোলাব উদ্দিনৰ কোনো সন্ধান পোৱা নাছিলে দুয়োগৰাকীয়ে

নিশ্চয়কৈ বৰ্তমান আমি কথা বতৰাসমূহ যেতিয়া আৰক্ষী অধীক্ষকগৰাকীয়ে স্পষ্ট কৰিব তেতিয়াহে প্ৰাঞ্জল পোহৰলৈ আহিব কিন্তু আমাৰ হাতত যিটো খবৰ আছে সেই খবৰ অনুসৰি সংগঠন যি যিটো সংখ্যালঘু সংগ্ৰাম পৰিষদৰ যিটো সংগঠন সেই সংগঠনটোৱেহে সেই সংগঠ সংগঠনটোৱেহে প্ৰকৃতাৰ্থত এই দুয়োগৰাকীক লৈ আনিছে তেওঁলোকে যিহেতু তেওঁলোকে সজাগতা সৃষ্টি কৰিছে কৰিছে বুলিও জানিব পৰা গৈছিলে তেওঁলোকে কৈছিলে যে যিহেতু এই দুয়োগৰাকীয়ে এই দুয়োগৰাকীয়ে যি জঘন্য কাম কৰিছিলে সেই কামৰ বাবে সংখ্যালঘু আৰু অসমীয়াৰ মাজত গ্ৰেপ্তাৰৰ কথা পোহৰলৈ আহিছে বা আত্মসমৰ্পণ বুলিও কিছু যিখিনি পোন্ধৰটা দিন যত ৰাইজে প্ৰতিবাদ কৰি দাবী তুলিছিলে যে চৌবিশ ঘণ্টাৰ ভিতৰতে আচলতে আটাইকেইটা অভিযুক্ত কৰাত্ব কৰক এটা অভিযুক্ত আৰক্ষীৰ জিম্মাত থকা অৱস্থাতে মৃত্যু ঘটিছিল কিন্তু আৰক্ষীয়ে কিন্তু পোন্ধৰটা দিনে কিন্তু বিচাৰিয়ে উলিয়াব পৰা নাছিলে ফৰিদুল বা গোলাপ উদ্দিনক নিশ্চয় নিশ্চয় আৰক্ষীয়ে পোন্ধৰটা দিন বিচাৰি উলিয়াব পৰা নাছিলে আৰু আটাইতকৈ ডাঙৰ কথাটো হৈছে যে এই দুয়োগৰাকীয়ে দীৰ্ঘদিন ধৰি পেলাই কিন্তু প্ৰথম অৱস্থা যদি দুবাৰ ডিমাপুৰলৈ পলায়ন কৰিছিলে বুলি কথা ওলাইছিলে কিন্তু শেহতীয়াকে যি খবৰ পোহৰলৈ আহিছিলে যে ঢিঙতে কিন্তু তেওঁলোকক একাংশ লোকে প্ৰশ্ৰয় দি ৰাখিছিলে তেওঁলোকক ঢিঙৰ ভিতৰুৱা অঞ্চলতে কিন্তু একাংশ লোকে প্ৰশ্ৰয় দি ৰাখিছিলে তেওঁলোকক আৰক্ষীৰ ওচৰত ধৰাই দিয়া নাছিলে আৰু তেওঁলোকৰ যি আমাৰ হাতত যি খবৰ আছে তেওঁলোকে ভয় খাইছিলে যে যি তফজ জোলৰ যিদৰে পানীত পৰি মৃত্যু হৈছিলে এই দুই অভিযুক্ত যদি আৰক্ষীয়ে ধৰা পৰে তেনেহ'লে মৃত্যু হ'ব পাৰে বা এনকাউণ্টাৰ হ'ব পাৰে সেয়েহে তেওঁলোকক একাংশ লোকে লুকুৱাই ৰাখিছিল বুলি কথা পোহৰ আহিছিলে আৰু সেইসকল লোকৰ সৈতে কথা পাতিছিলে যি এই সংগঠনটোৱে কথা পাতি পেলাই তেওঁলোকক সৈমান কৰাই পেলাই হয়তো তেওঁলোকক আৰক্ষীৰ ওচৰত ধৰা পেলাত সহায় কৰিছিল বুলিও এক খবৰ আহিছে কিন্তু আমি সকলো কথা আমি যেতিয়াহে তেতিয়াহে স্পষ্ট হ'ব যেতিয়া যি এই সংখ্যালঘু সংগ্ৰাম পৰিষদ বা যি কথা ওলাইছে বা গ্ৰেপ্তাৰ কৰা যি কথা ওলাইছে যেতিয়া আৰক্ষী অধীক্ষকগৰাকীয়ে সকলো কথা স্পষ্ট কৰিব তেওঁ যেতিয়া কব যে প্ৰকৃত তেওঁ গ্ৰেপ্তাৰ কৰা এই দুই অভিযোগক গ্ৰেপ্তাৰ কৰা হৈছে নে তেওঁলোকে আত্মসমৰ্পণ কৰিছে এই কথা বতৰাবিলাক আৰক্ষী মন্ত্ৰী অনুমান কৰে নিশ্চয় ইতিমধ্যে যি আমাৰ হাতত যি খবৰ আছে তেওঁলোকে আনি থকা হৈছে সোমাই অহা নাই বুলি কোৱা হৈছে মানে আৰক্ষীয়ে আনি আছে নিশ্চয় প্ৰাঞ্জল প্ৰকৃত যিখন বাহনত আনি থকা হৈছে সেই বাহনখনত আমাক যি আমি গম পোৱাত আৰক্ষীও আছে আৰু সেই সংগঠনটোৰ নেতাও আছে গতিকে আৰক্ষীৰ লগতে সংগঠনটোৰ লোক আছে আৰু তেওঁলোকৰ লগে লগে কিন্তু তেওঁলোকৰ গাঁৱৰ পৰাও বহু লোক আহিছে গতিকে আমি বৰ্তমান অপেক্ষা কৰিব লাগিব এখন বাহন আহি পেলাই ৰোৱা দেখিছোঁ গতিকে আমি চাব লাগিব কোনখন বাহনত আহিছে কিন্তু এইবোৰ এটা কথা ক'ব লাগিব যে দীৰ্ঘদিন ধৰি যিহেতু ৱানটেড হৈ আছিলে এই দুয়োগৰাকী আৰু এই দুয়োগৰাকীৰ গ্ৰেপ্তাৰ নোহোৱা ঘটনাই নগাঁৱৰ ৰাইজৰ মাজত খুবৰ সৃষ্টিও কৰিছিলে কিন্তু বৰ্তমান যিহেতু ঢিং কাণ্ডৰ দুই অভিযুক্ত আত্মসমৰ্পণেই হওক বা গ্ৰেপ্তাৰে হওক দুয়োগৰাকী আটক হোৱাৰ ঘটনাই বৰ্তমান কিছু সকাহ দিব বা কিছু শান্ত কৰিব কিন্তু ঢিঙত ধাৰাবাহিকভাৱে প্ৰতিবাদ চলি আছে ঢিঙৰ ৰাইজে কিন্তু ধাৰাবাহিক প্ৰতিবাদ কৰি আছে দুয়ো গ্ৰেপ্তাৰ কৰিবলৈ সেই মুহূৰ্তত কিন্তু এই দুয়োগৰাকীক চঞ্চলিত কথা আপুনি উল্লেখ কৰিছে নলোৎপল যে এওঁলোকে হয়তো ঢিঙৰ আশে পাশে ক'ৰবাত বাহৰ পাতি আছিল আৰু ইমান দিনা কিন্তু আৰক্ষীয়ে সেই কথাটো গমেই পোৱা নাছিল নিশ্চয় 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 মই আৰক্ষীয়ে গম পোৱা নাছিলে বা আৰক্ষীয়ে জনা নাছিলে কিন্তু ডিমাপুৰলৈ পলাই যোৱাৰ কথা কৈছিলে বহিঃৰাজ্যত আত্মগোপন কৰাৰ কথা কৈছিলে কিন্তু আমাৰ হাতত যি খবৰ আছে এই দুয়োগৰাকী আহ বৰ্তমান দুয়োগৰাকীয়ে ওচৰৰ অঞ্চলতে যি আম্মগোপন কৰিছিলে আৰু আমাৰ হাতত এতিয়া যিটো খবৰ আহি পৰিছে দুয়োগৰাকীকে ইতিমধ্যে বাহনৰ পৰা নমোৱা হৈছে এক গোপন স্থানত আৰক্ষী অধীকৰ কাৰ্যালয়ৰ ওচৰতে গোপন স্থানত দুয়োগৰাকীয়ে বাহনৰ পৰা নমোৱা হৈছে আৰু বাহনৰ পৰা নমাই দুয়োগৰাকীয়ে খোজ কঢ়াই লৈ অনা হৈছে আমাৰ হাতত যি খবৰ আহি পৰিছে আমি আমি পূৰ্টনতীয়া সম্প্ৰচাৰ কৰি থকাৰ মাজত আমি সেই আমি সংযোগ স্থাপন কৰিবলৈ চেষ্টা কৰিছোঁ আমি সেই বিশেষ সূত্ৰৰ লগত আমি যোগাযোগ অব্যাহত ৰাখিছোঁ আৰু বৰ্তমান আমাৰ হাতত যি খবৰ আহিছে সেই খবৰ অনুসৰি দুয়োগৰাকীয়ে ইতিমধ্যে বাহনৰ পৰা নমোৱা হৈছে আৰু বাহনৰ পৰা নমাই খোজ কঢ়ি পেলাই খোজ কঢ়াই এলে আনে জগা হৈছে

তেওঁলোকে আত্মসমৰ্পণ কৰাই তেওঁলোকে গ্ৰেপ্তাৰ কৰা হৈছে এনেধৰণৰ যি তথ্য হয়তো দেখুৱাব বিচাৰে কিন্তু আমাৰ হাতত যিটো একদম নিশ্চিত তথ্য আছে আমাৰ হাতত সম্পূৰ্ণ নিশ্চিত আছে দুয়োগৰাকীয়ে আত্মসমৰ্পণ কৰিবলৈ দুয়োগৰাকীক সৈমান কৰাই লৈ আনিছে এটা সংগঠনে গতিকে সংবাদ মাধ্যমে হয়তো গম পোৱাৰ ভয়ত বৰ্তমান দুয়োগৰাকীকে নগাঁও আৰক্ষী অধীক্ষক কাৰ্যালয়ৰ কিছু ওচৰত বৰ্তমান বাহনৰ পৰা নমোৱা হৈছে আমি এতিয়াও ফোনত খবৰ লৈছোঁ আমি এতিয়াও ফোনত খবৰ লৈছোঁ আৰু তেওঁলোকে আমাক জনাইছে যে বাহনৰ পৰা নমোৱা হৈছে নমাই খোজ কঢ়াই আহি থকা হৈছে আৰু কিছু সময়ৰ পিছতে নগাঁও আৰক্ষী অধীক্ষক কাৰ্যালয় হ'বলৈ উপস্থিত হ'বহি আৰু আমি দেখুৱাইছোঁ যিহেতু বৰ্তমান গোলাবুদ্দিন আৰু যি বৰ্তমান গোলাবুদ্দিন আৰু খৰিদোলৰ যি আত্মসম্পূৰ্ণ বাতৰি আমি সম্প্ৰচাৰ কৰাৰ লগে লগে আৰু বহু সংবাদ মাধ্যমো আহিছে বা বিভিন্ন লোক ইয়াত আহি পেলাই উপস্থিত হৈছেহি আৰু আনকি আজি বিয়লিৰ ভাগতো গোপনে গোপনভাৱে এই খবৰ বিয়পি পৰিছিলে তাৰ পৰিপ্ৰেক্ষিতত নগাঁও সদৰ থানাৰ সন্মুখত ব্যাপক হাৰত চি আৰ পি এফ নিয়োগ কৰা হৈছিলে সেই সদৰ থানাৰ সলনি বৰ্তমান নগাঁও আৰক্ষী অধীক্ষকৰ কাৰ্যালয়লৈ অনাৰ সিদ্ধান্ত লোৱা হৈছে সেয়াও নিশ্চিত আছে বৰ্তমান নগাঁও সদৰ আৰু নগাঁও যি আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ ওচৰতে বৰ্তমান নমোৱা হৈছে গোলাব উদ্দিন আৰু ফৰিদুলক দুয়োগৰাকীয়ে খোজ কঢ়াই আনি থকা হৈছে কিন্তু কোনখিনিত ৰখা হৈছে আমি চেষ্টা কৰিছোঁ জানিবলৈ আৰু আমি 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 বৰ্তমান দেখুৱাইছো আমি বৰ্তমান দেখুৱাই আছো হয়তো বৰ্তমান আহি পাইছেহি আৰু যি যিটো সংগঠন সেই সংগঠনটোক মই দেখুৱাইছো আহি পাইছেহি বৰ্তমান আহ মই দেখুৱাইছো এইখন বাহনত আনি আছে এইখন বাহনত সংগ্ৰাম পৰিষদে লৈ অনা হৈছেদৰী দেখুৱাইছো প্ৰাঞ্জল গীতাশ্ৰী আমি দেখুৱাইছো এক্সক্লুচিভাংশ গোলাপ উদ্দিননৰ ফৰিদুলৰ আমি দেখুৱাইছো আমি আমি ৱাটাৰ মাৰ্ক লগাবলৈ গোলাপুদিন আৰু ফৰিদ এই দুই গৰাকী বতৰ লৈ অনা হৈছে এয়া হৈছে গোলাপুদিন আৰু ফৰিদ আমি এক্সক্লুচিভ দৃশ্যাংশ দেখুৱাইছো হিং কাণ্ডৰ যি পোন্ধৰ দিনৰ যি পোন্ধৰ দিন বতৰ পলাতক হৈ আছিলে আমি দেখুৱাইছো বৰ্তমান গোলাপ দিনাৰ ফৰিদিনাৰ ফৰিদুৱাইছো আৰক্ষী লোৱা কাৰ্য আৰক্ষীৰ লগা কাৰ্যৰ ভিতৰত সোমাই গৈছে আৰু এই সম্পূৰ্ণ ঘটনাত আমি দেখুৱাইছো আমি দেখুৱাইছো আৰু আমি দেখুৱাইছো পৰিয়ালৰ লোকো আহিছে এয়া আমি দেখুৱাইছো আমি দেখুৱাইছো এক্সক্লুচিভ দৃশ্যাংশ গোলাপ দিনাৰ ফৰিদ ইতিমধ্যে আহি পেলাই এয়া যি আত্মসৰ্পণ কৰিছে আৰু এয়া হৈছে গোলাপুদ্দিনৰ ফৰিদুল এই দুয়ো দুয়োগৰাকী যি মূল অভিযুক্ত আছিলে তই ইতিমধ্যে তফজজোলৰ মৃত্যু হৈছে আৰু গোলাপ উদ্দিন ফৰিদুলে নগাঁও যি আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত আত্মসৰ্পণ কৰিছে নিউজ এটি অসম নৰ্থ ইষ্টত আমি দেখুৱাইছো পোনপটীয়া সম্প্ৰচাৰ দেখুৱাই আছো এয়া বৰ্তমান গোলাপুদিন ফৰিদুল এই দুই অভিযুক্ত কি নাম গোলাপুদ্দিনৰ ফৰিদুল কি নাম কি নাম সংখ্যালঘু সংঘাৰ পৰিষদ যি যি সাম্প্ৰদায়িক বিভেদ আহিছিল তাক নাইকিয়া কৰিবলৈ কি ক'ব আমি আমি অন্যায়ৰ প্ৰশ্ৰয় দিয়া নাই যেতিয়া ডিঙৰ এনেকুৱা নাৰকীয়া এটা ঘটনা সংঘটিত হৈছে তৎক্ষণাত আৰক্ষীয়ে তাভাতজনক গ্ৰেপ্তাৰ কৰি আনি প্ৰক্ৰিয়াৰে হয় কি কাৰণত মৃত্যু হৈছে আমি নাজানো কিন্তু বাকী দুজন আছে আমি যেতিয়া পলাই আছিলে তেওঁলোকে হয়তো পুলিচৰ ভয়ত পলাই আছিলে আমি সংগ্ৰাম পৰিষদে আফ্ৰাণ চেষ্টা কৰি পুলিচৰ লগত যোগাযোগ কৰি আমি যোৱাকালি নাগালেণ্ডৰ পৰা দুজন মানুহ আমি ধৰি পেলাই আছিলে গতিকে আমি যদি সঁচা অৰ্থাৎ তেওঁলোক এই কাণ্ডত জড়িত আছে কঠোৰভাৱে আইনী ব্যৱস্থা হ'ব লাগে হ'ব লাগে কিন্তু আৰক্ষীৰ হাতত নহয় আদালতৰ বিচাৰটো আমি আশা ৰাখিছো যে আদালতৰ জৰিয়তে কঠোৰভাৱে এইটো বিচাৰ হয় আৰু এনেকুৱা ঘটনা সংঘটিত যাতে গোটেই অসমত কোনো জেগাত নহয় সেইকাৰণে আমি আমি আৰক্ষী প্ৰশাসনক আমি আহ্বান জনাইছো নিৰপেক্ষ তদন্ত হ'ব লাগে আৰু সত্য প্ৰতিষ্ঠাটো তেওঁলোকৰ পৰিয়ালৰ লগত আলাপ আলোচনা কৰি আমি আৰক্ষী প্ৰশাসনৰ লগত আলাপ আলোচনা কৰি দিছোঁ আৰু তদন্ত কৰক যদি সঁচা কথা তেওঁলোক যি হয় কঠোৰৰ পৰা কঠোৰত্তম শাস্তি আমি দাবী কৰিছোঁ কিন্তু আইনী প্ৰক্ৰিয়াৰে আমি শাস্তি ব্যৱস্থা দাবী জনাইছোঁ আমি দেখুৱাইছো বৰ্তমান এক্সক্লুচিভল আমি দেখুৱালো এয়া আজি বৰ্তমান দেখুৱালো মই শাস্তি হ'ব লাগে আৰু যদি তেওঁলোক জড়িত নাই আমাক বাৰ বাৰ কৈছিলে ফৰিদুল আৰু গোলাপ আমি দুজন ব্যক্তিক আনি পেলাই নগৰ জীয়াৰ আৰক্ষী অধীক্ষকৰ লগত আমি যোগাযোগ কৰিছো তেওঁলোকে আমাক সহায় কৰিব দিছিলে আমি সংখ্যালঘু সংগ্ৰাম পৰিষদে সম্পূৰ্ণ সহযোগ কৰিছো আজি তেওঁলোকক আমি দিছো এতিয়া আমি এটা কথা স্পষ্টভাৱে আমি কব বিচাৰো যদি তেওঁলোকে বেয়া কামৰ লগত জড়িত নাই তেওঁলোকৰ কোনো প্ৰকাৰে যাতে শাস্তি নহয় আইন প্ৰধানে তেওঁলোকক উপযুক্ত

আমি দেখুৱাই ডিমাপুৰত পলাই আছিলে ডিমাপুৰৰ পৰা আনি পেলাই যি ইয়ালৈ লৈ অনা হৈছিলে আৰু এতিয়া এই মুহূৰ্তৰ যি ব্ৰেকিং নিউজ আমি জনাইছো গোলাপ উদ্দিনাৰ ফৰিদুল হিং কাণ্ডৰ মূল যি দুই অভিযুক্ত যি পলাতক হৈ আছিলে দুয়োগৰাকীয়ে আম্মসৰ্পণ কৰিছে নগাঁও আৰক্ষী অধীক্ষক কাৰ্যালয়ত আৰু নিউজ এতিয়া অসম নৰ্থ ইষ্ট আমি এই বাতৰি নগাঁও আৰক্ষীয়ে স্বদ্নী দেখা জেৰা কৰি আছে আৰু হয়তো তেওঁলোকক আৰক্ষীয়ে জিম্মাত লব জেৰা কৰিব তাৰপিছত যে তেওঁলোকে যিটো ভাষ্য দিছে সংগঠনটোৰ নেতৃবৃন্দই সম্ভৱতঃ সেয়া তেওঁলোকে যিখিনি কথা কৈছে যে পৰিয়ালৰ লোকে আনি চমজাই দিছে তেওঁলোকে আৰক্ষীৰ সৈতে যোগাযোগ কৰাই দিছে এইখিনিয়ে নে আৰক্ষীৰ ভাষ্য হয়তো আমি অপেক্ষা কৰিব লাগিব নিশ্চয় নিশ্চয় পৰিয়ালৰ আমি যি সংখ্যালঘু সংগ্ৰাম পৰিষদ নামৰ যিটো সংগঠন সেই সংগঠনটোক ডিমাপুৰত তেওঁলোকৰ পৰিয়ালে আনি পেলাই চমজাই দিছে তেওঁলোকে সংগঠনটোৱে ডিমাপুৰৰ পৰা ইয়ালৈ লৈ আনি ইয়াত বৰ্তমান আৰক্ষীক চমজাই দিছে নগাঁও আৰক্ষীক চমজাই দিছে সেয়াই সত্য কথা আমি দেখিলোঁ দুয়োগৰাকী এখন অসামৰিক বাহনত আহিছিলে দুয়োগৰাকীৰ লগত কোনো আৰক্ষীৰ লোক নাছিলে সংগঠনৰ লোক আছিলে আৰু দুয়োগৰাকীকে আমি ভিতৰলৈ যি যোৱা তেওঁলোকৰ লগত কোনো আৰক্ষী নাছিলে আমি ভিতৰলৈ যোৱা সকলো দৃশ্যাংশ পোনপটীয়া সম্প্ৰচাৰত আমি দেখুৱাইছোঁ আন এডিটেড গতিকে আমি এটা কথা ক'ব লাগিব যে ইতিমধ্যে যে তেওঁলোকে আত্মস্পদ যে কৈছে সেয়া নিশ্চিত কিন্তু দুয়োগৰাকীক ইতিমধ্যে আটক কৰিছে দুয়োগৰাকীয়ে নাগালেণ্ড গৈ আত্মপ্ৰপণী আছিলে আৰু এটা সংগঠন সংখ্যালঘু সংঘ পৰিষদৰ যিটো সংগঠন সেই সংগঠনটোৰ যি সভাপতি মই পুনৰ আমি গোটেই ৰাতি আমি আমাৰ প্ৰচেষ্টা অব্যাহত ৰাতি পৰিয়ালৰ মানুহখিনি আমাৰ লগত যোৱাৰ পিছত আমি নাগালেণ্ডৰ পৰা তেওঁ দুজনক আমি ল'বলৈ আমি সক্ষম হৈছোঁ আমি আজি তেওঁলোকক আমি চমজাই দিছো আৰক্ষীৰ ব্যৱস্থা কৰক আৰু সঠিকভাৱে তদন্ত কৰিব লাগিব আৰু সত্য প্ৰতিষ্ঠা হ'ব লাগিব আমি আমি অপৰাধ অপৰাধ মুক্ত কৰাৰ ক্ষেত্ৰত সংখ্যালঘু সংগ্ৰাম কৰি পূৰ্বৰ পৰাই বিভিন্ন ক্ষেত্ৰত আমি সহযোগ কৰি আহিছোঁ অপৰাধ সমাজত থাকিব নালাগে ডিঙৰ যিটো ঘটনা সংঘটিত হৈছে অতিকৈ নৰকীয় আৰু লজ্জাজনক ঘটনা ইয়াৰ কাৰণে আমি সংখ্যালঘু বিশেষকৈ মুছলমান আমি এজন যুৱক হিচাপে আমি আমাৰ মনত আমি আঘাত পাইছোঁ এনেকুৱা ঘটনা হ'ব নালাগিছিল গতিকে এই ঘটনা আলম লৈ বিভিন্নজনে আমাৰ ওপৰত যেনেকৈ আঙুল টুকাই এটা বাতৰি সম্প্ৰচাৰ কৰিছিলো যে হয়তো ডিমাপুৰলৈ পলাই যাব পাৰে নিৰুপল নিশ্চয় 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 কৰিছিলে তেওঁলোক ডিমাপুৰ হয়তো পলাই যাব পাৰে আৰু সেয়া সত্য প্ৰমাণিত হৈছে ডিমাপুৰত গৈ আত্মগোপন কৰিছিলে ডিমাপুৰ চেণ্ট্ৰেল জেলৰ সন্মুখৰ পৰা দুয়োকে এখন অটো ৰিক্সাত চমজাই দিছিলে অটৰিক্সাত চমজি লৈছিলে দুয়োক অটো ৰিক্সা লৈ অনা হৈছিলে তাৰপিছত সংখ্যালঘু সংগ্ৰাম পৰিষদে লৈ আনি পেলাই নগাঁও আৰক্ষী অধীক্ষক গতাই দিছে আৰু আমি সেই দৃশ্বাস পোনপটীয়াভাৱে দেখুৱালোঁ এক্সক্লুচিভ বিশ্বাসক দেখুৱালোঁ আৰু আমি বৰ্তমান যিহেতু কিছু নগাঁও আৰক্ষী অধীক্ষকে হয়তো মন্তব্য দিব বিচাৰিছে কিছুকৰ পিছত দিব আমি সেয়াও দেখুৱাম কিন্তু আমি বৰ্তমান আহ প্ৰাঞ্জলত এটা কথা কব লাগিব আমি যি বাতৰি যি পোনপ্ৰথমে আমি কৈছিলো যে নগাঁৱৰ যি ধিং কাণ্ডৰ যি দুই অভিযুক্তক ইতিমধ্যে আম্মসোপন কৰিছে দুয়োগৰাকীয়ে বৰ্তমান লৈ অনা হৈছে ইয়াৰে আৰু ইয়াত বৰ্তমান দুয়োগৰাকীয়ে আহ আম্মসোপন কৰিছে আৰক্ষী অধীক্ষকৰ ওচৰত নিশ্চয় নিৰ্লোপল লাইনত থাকিব আপুনি আৰু কিছু সময়ৰ পাছতে হয়তো নগাঁৱৰ আৰক্ষী অধীক্ষে সংবাদমেল অধীক্ষকে সংবাদমেল সম্বোধন কৰিব নহয় জানো যে এই আৰক্ষীৰ ফালৰ পৰা যিটো সহযোগিতা কৰা যি কেইগৰাকী সংগঠনৰ নেতৃত্ব আছে তেওঁলোকে কৈছে যে তেওঁলোকে বিচাৰ সুচাৰ কৰি আছিলে সহযোগিতা কৰি আনিছিলে অৰ্থাৎ আৰক্ষীয়ে বিভিন্নজনৰ সহায় লৈছিলে এই দুই অভিযুক্তক বিচাৰি উলিওৱাৰ ক্ষেত্ৰত নিশ্চয় নিশ্চয় আৰক্ষীক আৰক্ষীক সহযোগ কৰিছিলে আৰু আমি আৰু সঠিক যিজন আছে আমাৰ এজনী অসমীয়া স্কুলীয়া ছাত্ৰীক দৰ্শন কৰিছে বৰবৰ কাণ্ডৰ লগত যিসকল ব্যক্তি জড়িত আছে তেওঁলোকক উপযুক্ত শাস্তি বিখ্যালঘু অংগ্ৰাম পৰিষদৰ তৰফৰ পৰা আমি দাবী উখাপন কৰিছো আমি নাগালেণ্ডৰ চেণ্ট্ৰেল জেলৰ সম্পৰ্কত আমি তাত গৈছো যিসকলে আনিছিল তেওঁলোকে আমাক দেখা দিয়া নাই আৰু তেওঁলোকে নমাই দিয়াৰ পিছত পৰিয়ালৰ মানুহ মোৰ লগত আছিলে তেওঁলোকে চিনাকি কৰা আমাৰ গাড়ীত আমি নিজে উঠাই আনিছো আৰু আজি আমি আৰক্ষী অধীক্ষকক চমজাই দিয়াৰ কাৰণ এটাই অপৰাধী অপৰাধী অসমৰ মাজত

নিশ্চয় নিশ্চয় প্ৰাঞ্জল এটা আচৰিত কথা মইদিক আছে মই আবু বকৰ ছিদ্দিক আছে মুছাব্বি আছে এওঁলোক হৈছে সংখ্যালঘু সংগ্ৰাম পৰিষদৰ এওঁলোক হৈছে সংখ্যালঘু মুছলমান যুৱক যিটো সাম্প্ৰদায়িক বিভেদৰ সৃষ্টি কৰাৰ চেষ্টা কৰিছিলে যে হিং কাণ্ডৰ যি অচিদা লৈ পেলাই সাম্প্ৰদায়িক শক্তিয়ে যি সাতাম পুৰুষে সম্প্ৰতি আঘাত আনিব বিচাৰিছিলে এইকেইগৰাকী কিন্তু মুছলমান যুৱকে দেখুৱাই দিছে যে অপৰাধীৰ কোনো ধৰ্ম নাই কোনো জাতি নাইকিয়া আৰু তেওঁলোকে গৈ পেলাই কিন্তু অভিযান চলাইছে আপুনি যিটো কথা কৈছে আৰক্ষীয়ে যোন অভিযান চলাব লাগে তাত তেওঁলোকে অভিযান চলাইছে কিন্তু তেওঁলোকৰ কিছু সুবিধাও আছে আৰক্ষীক বিশ্বাস নকৰে তেওঁলোকক বিশ্বাস কৰে আৰু সেই বিশ্বাসৰ যি তেওঁলোকে বিশ্বাসৰ সুবিধা লৈ তেওঁলোকে কিন্তু তেওঁলোকক ধৰি আনিছে সেয়া ভাল কথা আহ সেয়াই সকলোৱে বিচাৰিছে নহয় জানো কি কয় কথা হলো অপৰাধৰ লগত আমাৰ কোনো আপোচ নাই আৰু অপৰাধৰ কোনো জা ধৰ্ম নাই অপৰাধ যিকোনো ধৰ্মৰ হ'ব পাৰে আমি দেখিছো ঢিং কাণ্ডৰ ঘটনালৈ বহুতেই ৰাজনীতি কৰিছে আৰু বহুতেই এটা ধৰ্মক টাৰ্গেট কৰি বিভিন্ন ধৰণৰ কথা কৈছে আমি মুছলমান হিচাপে আমাৰ আমি মনত কষ্ট পাইছো এক দুজনে যদি সমাজত কিবা অন্যায় কৰে সমগ্ৰ মুছলমান কিন্তু ইয়াৰ ক্ষেত্ৰত জগৰীয়া নহয় আৰু সকলোৱে দায় নহয় আৰু ঢিং নাৰকীয়া ঘটনা সংঘটিত হোৱাৰ পিছত আমাৰ বিশেষকৈ মুছলমান সমাজে ইয়াৰ তীব্ৰ বিৰোধ কৰিছে আৰু ওলাই আহিছে মছজিদৰ মৰ্জিদৰ মানুহ মছজিদৰ পৰা ওলাই আহি হাজাৰ হাজাৰ মানুহ ইয়াৰ বিৰুদ্ধে প্ৰতিবাদ কৰিছে একমাত্ৰ ভুক্তভোগী ছোৱালীজনী ন্যায় বিচাৰি গতিকে আমি সংখ্যালঘু সংগ্ৰাম পৰিষদে প্ৰতিষ্ঠাটো আমি বিচাৰিছো আৰু নিৰপেক্ষভাৱে তদন্ত বিচাৰিছো আৰু যদি সঁচা অৰ্থত তেওঁলোক দুই হয় আমি সংখ্যালঘু সংগ্ৰাম পৰিষদে কঠোৰৰ পৰা কঠোৰতম আমি শাস্তিৰ দাবী বিচাৰিছো একমাত্ৰ আইনৰ প্ৰক্ৰিয়াটো আৰু আইনৰ কাঠগড়াৰ জৰিয়তে কিন্তু আৰক্ষীৰ হাতত যাতে কোনোপধ্য আৰু বিচাৰটো নাইকিয়া নহয় তাৰ বাবে আমি আৰক্ষী প্ৰশাসনক আমি দাবী জনাইছো নিশ্চয় নিশ্চয় প্ৰাঞ্জল আমি পোনপটীয়া সম্প্ৰচাৰ কিছু সময় ৰখাব লাগিব কিন্তু আমি দেখুৱাইছোঁ ইতিমধ্যে আৰক্ষীৰ বাহন লৈ অনা হৈছে কিছু সময়ৰ পিছতে দুয়োগৰাকীয়ে মেডিকেল কৰিবলৈ যোৱা হব স্বাস্থ্য পৰীক্ষা কৰিব লৈ যোৱা হব আৰু আমি নিউজ এতিয়া অসম নৰ্থ ইষ্টিভাংশ দেখুৱালো পোনপটীয়া সম্প্ৰচাৰ দুয়োগৰাকী যি আটক কৰা দুয়ে আত্মসৰ্পন কৰা আৰু দুয়োগৰাকী বৰ্তমান ইয়াৰ পৰা লৈ যোৱা হব আমি কিছু সময়ৰ পিছত পুনৰ পোনপটীয়া সম্প্ৰচাৰ আমি আপডেট লৈ আহিম কিন্তু জনাই থাকিম নিউজ বল আপোনাক এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছো আৰু আৰক্ষী অধীক্ষকে কিছু সময়ৰ পাছত সংবাদ মেলো সম্বোধন কৰিব সেই সংবাদ মেলৰো আমি পোনপটীয়া সম্প্ৰচাৰ আগবঢ়াম এই ঘটনার পনেরোটা দিন পনেরোটা দিন অর্থাৎ এটা পশেক আর পিছতে আন দুই অভিযুক্ত এই মুহূর্তে আরক্ষীর হাতত আছে আরক্ষী হয়তো গম নাছিল যে সুবুরিয়া কোনো বা এখন লুকা আছিলে কিন্তু খবর আসল বিয়পি পৰিছিলে যে ফরিদুল বা এই গুলাবুদ্দিন এই জনে ডিমাপুরত লুকাই থাকিব পারে আর যিক সংগঠনের নেতা হি ধরা আনি দিচ্ছে আরক্ষীক দিছে এই দুই অভিযুক্ত কৈছে যে ডিমাপুরের পর দিয়া গতায় দিয়ে হয়েছিল পৰিয়ালৰ লোকে গতাই দিছিল কিছু ভাষ্য যেতিয়া ডিঙৰ এনেকুৱা নাৰকীয় এটা ঘটনা সংঘটিত হৈছে তৎক্ষণাত বাবে আৰক্ষী তাভাতজোলক গ্ৰেপ্তাৰ কৰি আনি প্ৰক্ৰিয়াৰে হয়তো তাভাতজোল কি কাৰণত মৃত্যু হৈছে আমি নাজানো কিন্তু বাকী দুজন আছে আমি যেতিয়া পলাই আছিলে তেওঁলোকে হয়তো পুলিচৰ ভয়ত পলাই আছিলে আমি সংগ্ৰাম পৰিষদে আফ্ৰাণ চেষ্টা কৰি পুলিচৰ লগত যোগাযোগ কৰি আমি যোৱাকালি নাগালেণ্ডৰ পৰা দুজন মানুহ আমি ধৰি পেলাই আমি আমি আৰক্ষীক চমজাই দিছো পেলাই আছিলে গতিকে আমি যদি সঁচা অৰ্থাৎ তেওঁলোক এই কাণ্ডত জড়িত আছে কঠোৰভাৱে আইনী ব্যৱস্থা হ'ব হ'ব লাগে কিন্তু আৰক্ষীৰ হাতত নহয় আদালতৰ মজিয়াত এই বিচাৰটো আমি আশা ৰাখিছো যে আদালতৰ জৰিয়তে কঠোৰভাৱে এইটো বিচাৰ হয় আৰু এনেকুৱা ঘটনা সংঘটিত যদি গোটেই অসমত কোনো জেগাত নহয় সেইকাৰণে আমি আমি আৰক্ষী প্ৰশাসনক আমি আহ্বান জনাইছো নিৰপেক্ষ তদন্ত হ'ব লাগে আৰু সত্য প্ৰতিষ্ঠাটো হ'ব লাগে হয় আত্মসমৰ্থন তেওঁলোকৰ পৰিয়ালৰ লগত আলাপ আলোচনা কৰি আমি আৰক্ষী প্ৰশাসনৰ লগত আলাপ আলোচনা কৰি আজি আমি আত্মসমৰ্থন কৰাই দিছোঁ আৰু তদন্ত কৰাত যদি সঁচা তেওঁলোক ধুনীয়াকৈ কঠোৰৰ পৰা কঠোৰত্বাস্তি আমি দাবী কৰিছো কিন্তু আইনী প্ৰক্ৰিয়াৰে আমি শাস্তি হ'ব লাগে আৰু যদি তেওঁলোক জড়িত নাই আমাক বাৰ বাৰ কৈছিলে ফৰিদুল আৰু গোলাপ আমি দুজন ব্যক্তিক আমি আনিছো আনি পেলাই আমি নগৰ জীয়া আৰক্ষী অধীক্ষকৰ লগত আমি যোগাযোগ কৰিছো তেওঁলোকে আমাক সহায় কৰিব দিছিলে আমি সংখ্যালঘু সংগ্ৰাম পৰিষদে সম্পূৰ্ণ সহযোগ কৰিছো আজি তেওঁলোকক আমি দিছো এতিয়া আমি এটা কথা স্পষ্টভাৱে আমি কব বিচাৰো যদি তেওঁলোকে বেয়া কামত

নিশ্চয় নিশ্চয় আমাৰ হাতত যি খবৰ আছে কিছু সময়ৰ পিছতে দুয়োগৰাকীকে যি স্বাস্থ্য পৰীক্ষাৰ বাবে লৈ যোৱা হ'ব আৰু দুয়োগৰাকীকে স্বাস্থ্য পৰীক্ষা কৰাৰ পিছত যি ঢিঙৰ যি ঢিং আৰক্ষী থানালৈ যোৱা হ'ব ঢিং আৰক্ষী থানাৰ পৰা ইতিমধ্যে যিগৰাকী আই অ' যিগৰাকী এই ঘটনাটোৰ যিগৰাকীৰ যি তদন্তকাৰী বিষয়া আছে তেওঁক ইয়ালৈ তলব কৰা হৈছে মই দেখুৱাইছো ইতিমধ্যে আৰক্ষীৰ আৰু এগৰাকী আৰু এখন উচ্চপদস্থ আৰক্ষীৰ বিষয়া বাহন বৰ্তমান ভিতৰলৈ সোমাই গৈছে হয়তো কিছু সময়ৰ পিছতে নিশা ন বজাত হয়তো ডি আই জি অ' আহি পেলাই উপস্থিত বহি আৰক্ষী মহাপৰিদৰ্শক তাৰপিছতে তেওঁলোকে আৰক্ষী যিসকল উচ্চ পদস্থ বিষয়াইছে তেওঁলোকে আহি পেলাই উপস্থিত বহি আৰু হৈ পেলাই এই দুয়োগৰাকীয়ে জেৰা চলাব কিন্তু এটা কথা ক'ব লাগিব যে তেওঁলোকে যি যি দাবী জনাইছে তেওঁলোকে যি দাবী কৰিছে যে এই দুয়োগৰাকী নিৰ্দোষী কিন্তু এতিয়া আৰক্ষীৰ তদন্তত পোহৰলৈ আহিব আমাৰ হাতত যি খবৰ আছে আমাৰ হাতত যি খবৰ আছে সেই খবৰ অনুসৰি আমাৰ হাতত থকা খবৰ অনুসৰি যি গোলাব উদ্দিনৰ ফৰিদুল দুয়োগৰাকীয়ে বাইকত আছিলে দুয়োগৰাকীয়ে মটৰ চাইকেলত আছিলে দুয়োগৰাকীয়ে এই যি চফত জোলৰ লগত ঘটনা আছিলে কিন্তু তেওঁলোকে এই যি দলবদ্ধ ধৰ্ষণ তেওঁলোকে কৰা নাই বুলি কৈছে গতিকে সেয়া কিমান দূৰ সত্য সেয়া সত্য নে মিছা সেই কথা বতৰাসমূহ আৰক্ষীয়ে এতিয়া বৰ্তমান জেৰা চলাব তাৰপিছত সেই সকলো কথা পোহৰলৈ আহিব কিন্তু বৰ্তমান এই মুহূৰ্তত আৰক্ষীয়ে এই বিশেষ সংঘৰ্ষটোৰ লগত যোগাযোগ কৰিছিলে সংখ্যালঘু সংগ্ৰাম পৰিষদ নামৰ কাৰণ যিহেতু বিভিন্ন সময়ত কথা ওলাইছিল যে এই দুয়োগৰাকী বহিঃৰাজ্যত পলাই আছে কিছুমানে কয় যে এই দুয়োগৰাকীক একাংশ লোকে লুকুৱাই ৰাখিছে তেওঁক ৰক্ষণাবেক্ষণ দিছে বা নগাঁৱত যিহেতু এই ঘটনাৰ পিছত সংগঠন হব লাগে আৰু যিবোৰ বৈজ্ঞানিক পৰীক্ষা নিৰীক্ষা আছে তাতো ওলাই পৰিব কাৰণ চেম্পুলবোৰ যিহেতু সংগ্ৰহ কৰা হব সেই কিশোৰী গৰাকীৰ চেম্পুলো সংগ্ৰহ কৰা হৈছিল এই দলবদ্ধ জঘন্য কাণ্ডত এওঁলোক জড়িত হয়নে নহয় স্পষ্টটো এনেও হব যদি সঁচাকৈ যদি এওঁলোক জড়িত আছিল নহয় জানো নিশ্চয় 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 স্পষ্ট হ'ব কাৰণ বৰ্তমান কিশোৰীগৰাকী সুস্থ হৈ উঠিছে তেওঁক বৰ্তমান যিহেতু তেওঁ সুস্থ হৈছে তেওঁক চিকিৎসালয়ৰ পৰা মুকলি কৰি দিয়া হৈছে গতিকে তেওঁ বৰ্তমান গোলাপ উদ্দিনাৰ ফৰিদলৈ কি কি কৰিছিলে সেই বিষয়সমূহ তেওঁৰ পৰা সোধা হ'ব তেওঁ যিখিনি ষ্টেটমেণ্ট দিয়ে যিখিনি ভাষ্য দিয়ে আৰু তাৰ লগত আৰু যিসমূহ যিসমূহ চাইণ্টিফিক এভিডেঞ্চ আছে যিটো আপুনি কৈছে যে যি যিসমূহ বৈজ্ঞানিক তথ্য পাতি প্ৰমাণ আছে সেই সকলো বিষয়ে পৰীক্ষা কৰা হ'ব আৰু তাৰপিছত এই দুয়োগৰাকীৰ বিষয়ে বিৰুদ্ধে আৰক্ষীয়ে চাৰ্জশ্বীট দাখিল কৰিব কিন্তু তফজজোল যিগৰাকী মূল অভিযুক্ত আছিলে সেইগৰাকী ইতিমধ্যে আৰক্ষীৰ পৰা পলায়নৰ চেষ্টা কৰি পুখুৰীত পৰি মৃত্যু হৈছে গতিকে আন দুগৰাকী অভিযুক্ত বৰ্তমান গোলাবুদিনাৰ ফৰিজুল তেতিয়াৰ পৰাই পলাতক হৈ আছিলে আৰু এই দুয়োগৰাকী তিনিওগৰাকী অভিযুক্ত আচলতে ঘটনা সংঘটিত হোৱাৰ পিছদিনাখন পুৱালৈকে ঢিঙৰ সেইখন গাঁৱত আছিলে কিন্তু পুৱা ঢিঙত আৰক্ষী অভিযান চলাওঁতে তফজজোলত গ্ৰেপ্তাৰ কৰে তফজজোলৰ লগত আৰু এগৰাকী গ্ৰেপ্তাৰ কৰিছিলে যিগৰাকী নিৰ্দোষী আছিলে কাৰণে আৰক্ষীয়ে পৰৱৰ্তী সময়ত তেওঁ মুকলি কৰি দিয়ে কিন্তু এইগৰাকী এই দুয়োগৰাকীয়ে কিন্তু পলায়ন কৰিছিলে দুয়োগৰাকীয়ে হোজাইত পলায়ন কৰিছিলগৈ হোজাইৰ মোৰাজাৰত গৈ পেলাই আশ্ৰয় গ্ৰহণ কৰিছিলে আৰু হোজাই আৰক্ষীয়ে যেতিয়া মোৰাজাৰত অভিযান চলাইছিলে সেইদিনা কিন্তু পলায়ন কৰি ডিমাপুৰ পাইছিলে আৰু ডিমাপুৰৰ চেণ্ট্ৰেল জেলৰ সন্মুখত এই দুয়োগৰাকীকে এই সংগঠনটোৱে আম্মসমৰ্পণ কৰিছে ধন্যবাদ জনাইছো নিৰুৱা এইখিনি তথ্যৰ বাবে আমি পৰৱৰ্তী সময়ত আকৌ যোগাযোগ কৰিম ইয়াৰ সৈতে